কেন্দ্রীয় সরকারৰ সিদ্ধান্ত সঠিক আছিল জম্মু কাশ্মীৰৰ পৰা সংবিধানৰ 370 অনুচ্ছেদ প্ৰত্যাহাৰ বৈধ আৰু সাংবিধানিক আছিল জম্মু কাশ্মীৰৰ পৰা সংবিধানৰ 370 অনুচ্ছেদ প্ৰত্যাহাৰ কৰাৰ প্ৰায় 4 বছৰৰ অন্তত দেশৰ উচ্চতম ন্যায়ালয়ে কেন্দ্ৰীয় চৰকাৰৰ বিৰুদ্ধে তৰা গোচৰৰ চূড়ান্ত ৰায় দিলে উচ্চতম ন্যায়ালয়ৰ ৰায়ে কেন্দ্ৰীয় চৰকাৰ তথা বিজেপি চৰকাৰক দিলে ৰাজনৈতিক মাইলেজ 2024ৰ নিৰ্বাচনৰ পূৰ্বে উচ্চতম ন্যায়ালয়ৰ সংবিধান পীঠৰ ৰায়ে যেন দেশৰ জনগণক ক'লে চৰকাৰৰ কাম কাজ সঠিক দিশত আগবাঢ়িছে উচ্চতম ন্যায়ালয়ৰ ৰায়ৰ পিছতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে টুইটযোগে এই ৰায়ক ঐতিহাসিক আখ্যা দি ক'লে উচ্চতম ন্যায়ালয়ৰ এই ৰায় উজ্জ্বল ভৱিষ্যতৰ প্ৰতিচ্ছবি আমি জম্মু কাশ্মীৰ আৰু লাডাখবাসীৰ সপোন পূৰাবলৈ সংকল্পবদ্ধ অনুচ্ছেদ 370ৰ ভুক্তভোগী প্ৰতিজনে উন্নয়নৰ সুফল লাভ কৰিব উচ্চতম ন্যায়ালয়ৰ ঐতিহাসিক ৰায়ক আদৰণি জনালে গৃহমন্ত্ৰী অমিত শ্বাহে জম্মু কাশ্মীৰৰ প্ৰাক্তন মুখ্যমন্ত্ৰী গোলাম নবী আজাদেও আদৰণি জনালে উচ্চতম ন্যায়ালয়ৰ ৰায়ক মুঝে পুৰি আশা থি আৰু জম্মু কাশ্মীৰ কে লোগোঁ কো আশা থি ইন তিনো চিজো সে দোনো চিজো সে 370 আৰু 35A और ये बॉर्डर स्टेट में जहाँ हमारे होस्टाइल देश हैं आस पास में उनमें हम जम्मू कश्मीर के लोग हिंदुस्तान का एक हिस्सा एक अंग हैं और यहाँ उनको भी रोकते हैं होस्टाइल कंट्रीज़ को तो यहाँ लोगों को थोड़ी बहुत फैसिलिटीज़ देने की ज़रूरत है जम्मू कश्मीर और ज्येष्ठ कांग्रेस नेता तथा महाराज हरि सिंह और पुत्र करम सिंह উচ্চতম ন্যায়ালয়ৰ ৰায়ক আদৰণি জনাই ক'লে প্ৰমাণ হ'ল জম্মু কাশ্মীৰত যি হৈছিল সেয়া সাংবিধানিকভাৱে হৈছিল লগতে জম্মু কাশ্মীৰক শীঘ্ৰেই ৰাজ্যৰ মৰ্যাদা ঘূৰাই দিয়াৰ আহ্বানো জনালে কেন্দ্ৰীয় চৰকাৰক মই উসকা স্বাগত কৰতা হওঁ জল্দ জল্দ আমাৰ ষ্টেটহুড ফিৰ সে মিলনি চাহিয়ে মোদীজী সে ভি ইহি প্ৰাৰ্থনা হ'বি কি অব ৱো জল্দ জল্দ ৰাজ্য का दर्जा दे दें सुप्रीम कोर्ट ने बहुत बारीकी से हर एक विषय को देखा है आनते समाजवादी पार्टी नेता तथा ज्येष्ठ राजनीतिक कपिल सिब्बल को दिले सातुत्यपूर्ण मंतव्य जम्मू कश्मीर राजनीतिक नेतार लगते साधारण जनगणी आदरणी जनाले उच्चतम न्यायालय राय न्यूज डेस्क रिपोर्ट न्यूज 18 असम नॉर्थ ईस्ट